নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ 5টা বিভাগত নিযুক্তি খালী হৈছে। মুঠ পদ খালী হৈছে 1260টা। ইয়াতে যদি আপোনালোকে এপ্লাই কৰে, ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে মেট্ৰিক পাছৰ পৰা ডিগ্ৰীলৈকে। যিসকল নতুন ভিউৱাৰ্ছ সেইসকলক জনাই দিওঁ যে আমি চাকৰি খবৰবিলাক গোটেইখিনি এটা ভিডিঅ'তে কভাৰ কৰোঁ। যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি হ'ল 11 আগষ্ট আৰু আজি খালী হোৱা গোটেইখিনি ভেকেঞ্চি এটা ভিডিঅ'তে কভাৰ কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, কাৰণ ভিডিঅ'টোৰ শেষলৈকে জনাই দিম আপোনালোকে এই পোষ্ট কেইটাৰ কাৰণে কেনেকৈ এপ্লাই কৰিব। প্ৰথম ভেকেঞ্চিটো আহিছে প্ৰচাৰ অভিযান আছাম ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা 12টা ভেকেঞ্চি এপ্লাই আৰম্ভ হৈছে। ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ, ব্লক কোঅৰ্ডিনেটৰ আৰু ব্লক প্ৰজেক্ট এছিষ্টেণ্টৰ 12টা পষ্ট আছে। ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। তাৰপিছত NIPCCD ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা DEO এটেণ্ডেণ্ট, প্ৰজেক্ট এছিষ্টেণ্ট আৰু অন্যান্য ভেকেঞ্চি খালী আছে। পোষ্টটোৰ নাম হ'ল DEO এটেণ্ডেণ্ট, প্ৰজেক্ট এছিষ্টেণ্ট আৰু অন্যান্য ভেকেঞ্চি, আদাৰ ভেকেঞ্চি আছে। পোষ্ট আছে 9টা। SSLCৰ পৰা গ্ৰেজুৱেশ্যনলৈকে ইয়াতে ভেকেঞ্চি আছে। তাৰপিছত ভেকেঞ্চিটো আহিছে AHSCC ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা। ইয়াতে পৰীক্ষা নহয়, ৱাকিং ইণ্টাৰভিউ হ'ব। একাউণ্ট এছিষ্টেণ্টৰ ভেকেঞ্চি। পোষ্টটোৰ নাম, নম্বৰ পোষ্ট আছে এটা। যদি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে BCom, কমাৰ্চত গ্ৰেজুৱেশ্যন হ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। তাৰপিছত ভেকেঞ্চিটো IDBI বেংক এছিষ্টেণ্ট মেনেজাৰ ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা আহিছে। পোষ্টটোৰ নাম হ'ল এছিষ্টেণ্ট মেনেজাৰ। 650টা ভেকেঞ্চি আছে। গ্ৰেজুৱেশ্যনত 60% মাৰ্ক থাকিব লাগিব। যদি ST SC PWD কেণ্ডিডেট হয় 55% হ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। আগত যিটো IDBI বেংকৰ এক্সিকিউটিভৰ ভেকেঞ্চি ওলাইছিল সেইটো এটা এক্সট্ৰা ভেকেঞ্চি আৰু এইটো এটা এক্সট্ৰা ভেকেঞ্চি। যদি আপোনালোকে ইয়াতে এপ্লাই কৰে, ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব। তাৰপিছত ভেকেঞ্চিটো হ'ল কইল ইণ্ডিয়া লিমিটেড MT ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা 588টা মেনেজাৰ ট্ৰেইনিৰ ভেকেঞ্চি খালী হৈছে। পোষ্টটোৰ নাম হ'ল মেনেজাৰ ট্ৰেইনি। পোষ্ট আছে 588টা। ইয়াতে এপ্লাই কেনেকৈ কৰিব সেইটো দেখাই আছোঁ আপোনালোকে। IDBI বেংক এছিষ্টেণ্ট মেনেজাৰ যদি আপোনালোকে এপ্লাই কৰে 650টা পোষ্টৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে ক্লিক কৰি ইয়াতে এপ্লাই কৰিব পাৰিব, নাইবা এডভাৰটাইজমেণ্টটো ভালকৈ চাব পাৰিব। কইল ইণ্ডিয়া লিমিটেড MT ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা খালী হোৱা 588টা মেনেজাৰ ট্ৰেইনিৰ ভেকেঞ্চি যদি আপোনালোকে এপ্লাই কৰিব, এডভাৰটাইজমেণ্টটো ভালকৈ চাব খোজে, ক্লিক কৰি আপোনালোকে ভালকৈ সবিশেষ জানিব পাৰিব। NIPCCD ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা DEO এটেণ্ডেণ্ট, প্ৰজেক্ট এছিষ্টেণ্ট আৰু আদাৰ্ছ ভেকেঞ্চি যদি আপোনালোকে এপ্লাই কৰে, ক্লিক কৰি আপোনালোকে ভালকৈ চাব পাৰিব, এপ্লাই কৰিব পাৰিব। প্ৰচাৰ অভিযান আছাম ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা এপ্লাই আৰম্ভ হৈছে 22টা ভেকেঞ্চিৰ। যদি আপোনালোকে সবিশেষ জানিব বিচাৰে, ক্লিক কৰি আপোনালোকে গোটেইখিনি সবিশেষ জানিব পাৰিব। তাৰপিছত ভেকেঞ্চিটো আছিলে AHSCC ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা ৱাকিং ইণ্টাৰভিউ হ'ব একাউণ্ট এছিষ্টেণ্টৰ। যদি সবিশেষ জানিব বিচাৰে বা এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ক্লিক কৰি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। এই গোটেইকেইটা ভেকেঞ্চিজ যদি আপোনালোকে এপ্লাই কৰিম বা সবিশেষ জানিব বিচাৰে, তেতিয়াহ'লে লিংক ডেছক্ৰিপশ্যনত পাব। তো ভিডিঅ'টোত এইখিনি আছিলে আজিৰ দিনটোত খালী হোৱা ভেকেঞ্চিখিনি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, যদি চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব। জয় অসম।